মোকেৰা এতিয়া কথা কবি আৰু গুহে দিম তই যা খাবলৈ হ'লে মাত দিম নহয় মই তোক কিয় ভণ্টি এনেই নকৰিব নহয় এতিয়া আহি পেলাই সেই ভিডিঅ' কৰা দেখি বৰাবৰ আহিছে এই কিবা হেডফোন জোল অকণ চাগে যাগোন ধনটি এই ছোৱালী মানুহৰ নিচিনা কেৰা ভিয়ে মানে ফটো আৰু ভিডিঅ' উঠিবলৈ বহুত চখ দেই তই ছোৱালীয়ে এনেই মানে জহৰা ব্যৱহাৰী আয় নে মোৰ ব্যৱহাৰী আয় কি হ'ল কেলা চুদ্দুৰ ভাই গম পালি কালিয়া কালিয়া ইয়াক মই কি বুলি কওঁ কচোন ইয়াক মই কি বুলি কম কচোন তাৰ অভদ্ৰ বুলি ভণ্টি এই ভণ্টি এই ভণ্টি কি হেৰিটো লাগে সেইটো তাক সেইটো দি দে মাংস এই আলু সিজাই নাই ৰেকৰ্ডিঙে হোৱা নাই বে